কি ক'ব এই মুহূৰ্তত? আটাইতকৈ শিৱসাগৰৰ এগৰাকী অন্যতম পুৰোধা ব্যক্তি আৰু খুব শক্তিশালী ব্যক্তিত্ব, যিগৰাকী ব্যক্তিয়ে সমগ্ৰ অসমবাসী ৰাইজক, অকল শিৱসাগৰবাসীকে নহয়, সমগ্ৰ অসমবাসী ৰাইজক, যুৱ প্ৰজন্মক তেখেতে বাট দেখুৱাইছিল। জাতীয়তাবাদ কি হয় তেখেতে শিৱসাগৰৰ লগতে অসমৰ ঘৰে ঘৰে মানুহৰ হৃদয় হৃদয় তেখেতে স্থাপন কৰিবৰ কাৰণে চেষ্টা কৰিছিল। আৰু খুব এগৰাকী শক্তিশালী মনৰ আৰু তেখেতে সুহৃদয়ৰ, অকল এগৰাকী সাংগঠনিক দক্ষতা থকাই নহয়, অকল ৰাজনীতিবিদ বা সাংগঠনিক দক্ষতা এনেকুৱা কথাই নহয়, সমাজ সংগঠক একচুৱেলি, মানে যদি আমি সঁচা অৰ্থত ক'বলৈ যাওঁ, সমাজ সংগঠক আছিল। আৰু তেখেতৰ বিয়োগত আচলতে আমি সমগ্ৰ অসমবাসী ৰাইজে, আমি সকলোৱে দুখ কৰিছোঁ। আৰু তেখেতৰ পৰিয়ালবৰ্গ আৰু তেখেতৰ সুপুত্ৰ শৃংখল চলিহা, তেখেতৰ আদৰ্শৰে, তেখেতৰ যি জাতীয়তাবাদী যিটো চিন্তাধাৰা, সেই চিন্তাধাৰাই আগবাঢ়ি গৈছে। আৰু ৰুমু চলিহাদেৱৰ বা প্ৰণৱজিৎ চলিহাদেৱৰ দেৱাসন যে ঘটিছে, এই বিষয়টো আচলতে মানে খুব বৰ্তমান সাম্প্ৰতিক সময়ত তেখেতৰ নিচিনা চিন্তাধাৰা মানুহৰ, ব্যক্তিৰ প্ৰয়োজন আছে। আৰু সেই অভাৱ আচলতে আমি সমগ্ৰ অসমবাসী ৰাইজে আৰু যিসকলে জাতীয়তাবাদক বিশ্বাস কৰে, জাতীয়তাবাদক আমি সকলোৱে, যিসকলে বিশ্বাস কৰোঁ, আমি সকলোৱে কিন্তু আমি তেখেতৰ অনুপস্থিতি আমি অনুভৱ কৰিম আহিবলগীয়া দিনবিলাকত। আৰু পৰমপিতা পৰমেশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, তেখেতৰ ঘৰৰ সকলো মানুহে ধৈৰ্য ধৰিব। আৰু আশা কৰিছোঁ যে প্ৰণৱজিৎ চলিহাৰ যিবিলাক আদৰ্শ আছিল, আমিও হৃদয়ংগম কৰিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ, আমিও নতুনকৈ ওলাই আহিছোঁ সমাজৰ ক্ষেত্ৰত কাম কৰিবৰ কাৰণে, আমিও তেখেতৰ সেই আদৰ্শ, তেখেতৰ যিবিলাক চিন্তাধাৰা বিভিন্ন সময়ত আমি প্ৰকাশ পাইছে, তেখেতৰ কথাবিলাক আমি শুনিছোঁ, আমি পঢ়িবলৈ পাইছোঁ, সেই গোটেই কথাবিলাক আমি হৃদয়ংগম কৰি আমি আহিবলগীয়া দিনবিলাকত আমি আগবাঢ়ি যাবলৈ চেষ্টা কৰিম। আৰু অসম জাতীয় পৰিষদৰ তৰফৰ পৰা আমি তেখেতলৈ গভীৰ শ্ৰদ্ধাঞ্জলি নিবেদিছোঁ আৰু পৰিয়ালৰ যিসকল ব্যক্তি আছে সকলোলৈ আমি সমবেদনা জ্ঞাপন কৰিছোঁ।